নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ। সকলোকে জনাওঁ যে 6 মে' অৰ্থাৎ অসমৰ এক বৃহৎ নিযুক্তি হ'বলৈ গৈ আছে, আৰু এই বৃহৎ নিযুক্তি সম্পৰ্কে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এখন সংবাদমেল মাতিছে, আৰু এই সংবাদমেলখনত কি কথা কৈছিল তাৰ বিষয়ে আজি এই ভিডিঅ'টোত আলোচনা কৰাব। অসমৰ মাননীয় মুখ্যমন্ত্ৰীনো কি কৈছিল এই সংবাদমেলখনত তাৰ বিষয়ে আজি আপোনাৰ লগত লৈ আহিছোঁ, চাওক। হিচাপে ইতিমধ্যে আমি প্ৰায় 14,300 গৰাকী আৰক্ষীৰ জোৱানক 2 বছৰত নিযুক্তি দিছোঁ, আৰু অহা 11 মে' তাৰিখে 6,000 প্ৰায় 6,500 আৰু নতুন জোৱানক নিযুক্তি দিয়া হ'ব। এই নিযুক্তি পৰ্বৰ প্ৰক্ৰিয়া হিচাপে প্ৰশিক্ষণৰ অন্তত আজি 1700তকৈও অধিক আন আৰ্ম ব্ৰাঞ্চৰ জোৱানে পাছিং আউট পেৰেডত অংশগ্ৰহণ কৰিলে, আৰু তেওঁলোক আজিৰ পৰা অসম আৰক্ষীৰ আনুষ্ঠানিক জোৱান হিচাপে স্বীকৃতি লৈ তেওঁলোকে নিজৰ কৰ্তব্য পথলৈ উভতি যাব। পাছিং আউট পেৰেডত আমাৰ মন্ত্ৰীসভাৰ সতীৰ্থ বিধায়ক, মুখ্য সচিব DGPকে আদি কৰি আমি সকলোৱে উপস্থিত থাকি এই জোৱানসকলক শুভেচ্ছা আৰু আশীৰ্বাদ জনালোঁ, যাতে তেওঁলোকে অসমৰ জনসাধাৰণক নিৰাপত্তা প্ৰদান, গণতন্ত্ৰৰ ৰক্ষণাবেক্ষণ আৰু শান্তি, এখন অসমৰ যি আমাৰ প্ৰতিশ্ৰুতি আমাৰ মানস পটত আছে, তাৰ বাবে কাম কৰাৰ বাবে তেওঁলোকে যাতে নিজকে উৎসৰ্গা কৰে। দেৰগাঁৱৰ লাচিত বৰফুকন পুলিচ একাডেমীত লোৱা সুন্দৰ প্ৰশিক্ষণে অসম আৰক্ষীক এক নতুন বৃত্তিগত মৰ্যাদা প্ৰদান কৰিলে। মই দেৰগাঁও আমাৰ পুলিচ ট্ৰেইনিং কলেজৰ লাচিত বৰফুকন পুলিচ ট্ৰেইনিং কেন্দ্ৰৰ সকলোকে পুনৰ এবাৰ ধন্যবাদ জনাইছোঁ। মে' মাহত 11 মে'ত অসমত 51,000 নতুন নিযুক্তি হ'ব, তাৰে প্ৰায় 6,000 আৰক্ষী আৰু ফৰেষ্টৰ জোৱান থাকিব। আৰু